নমস্কার ই নিউজৰ সমূহ দৰ্শকলৈ স্বাগতম জনাইছো আৰু ষ্টুডিঅ'ত মনিকা শর্মা আৰু এই মুহূৰ্তত লৈ আহিছো ডিব্ৰুগড়ৰ এক খবৰ ডিব্ৰুগড়ত কেন্দ্ৰীয় বিষ্ণু ৰাভা দিৱসৰ ব্যাপক আয়োজন আৰু চৌকিডিঙি খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া এই কেন্দ্ৰীয় বিষ্ণু প্ৰসাদ ৰাভা দিৱসত উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডিব্ৰুগড়ত কেন্দ্ৰীয় বিষ্ণু ৰাভা দিৱসৰ ব্যাপক আয়োজন ডিব্ৰুগড়ত উদযাপন কৰা হ'ব কেন্দ্ৰীয় বিষ্ণু ৰাভা দিৱস চৌকিডিঙি খেলপথাৰত অনুষ্ঠিত হ'ব এই বিষ্ণু ৰাভা দিৱস ডিব্ৰুগড়ত কেন্দ্ৰীয় বিষ্ণু ৰাভা দিৱসৰ ব্যাপক আয়োজন দেখিবলৈ পোৱা গৈছে এই অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই প্ৰদান কৰিব বঁটা ডিব্ৰুগড়ত কেন্দ্ৰীয় বিষ্ণু ৰাভা দিৱসৰ ব্যাপক প্ৰস্তুতি অসম চৰকাৰে ডিব্ৰুগড়ত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা বিষ্ণু ৰাভা দিৱস দেখিবলৈ পোৱা গৈছে এতিয়া ব্যাপক আয়োজন অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগ আৰু ডিব্ৰুগড় জিলা প্ৰশাসনৰ সহযোগত জিলাখনৰ চৌকিডিঙি খেলপথাৰত অনুষ্ঠিত হ'ব এই বিষ্ণু ৰাভা দিৱস এই অনুষ্ঠানত দুগৰাকী বৰেণ্য শিল্পী 2022 বৰ্ষৰ বিষ্ণু ৰাভা বঁটাৰ লগতে অসম কলা সংস্কৃতি আৰু সমাজ আৰু সাহিত্য ক্ষেত্ৰলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে 12গৰাকীকৈ খ্যাতিনামা ব্যক্তি 3টা ৰাষ্ট্ৰীয় আৰু 9টা ৰাজ্যিক পৰ্যায়ৰ বঁটাৰে সন্মানিত কৰা হ'ব 2021 বৰ্ষৰ কালীচৰণ ব্ৰহ্ম ৰাষ্ট্ৰীয় বঁটা কৃষ্ণকান্ত সন্দিকৈ ৰাষ্ট্ৰীয় বঁটা আৰু আজান পীৰ ৰাষ্ট্ৰীয় বঁটাৰ বাবে ক্ৰমে নাগালেণ্ডৰ লোকতত্বৰ গৱেষক ডক্টৰ অংনুংলা আয়াৰ আৰু অসম গৱেষক পণ্ডিত নৰেন কলিতা আৰু লোকতত্ব বিভাগৰ ডক্টৰ অমূলেন্দ্ৰ ভট্টাচাৰ্যক মনোনীত কৰা হৈছে আনহাতে 10টা ৰাজ্যিক পৰ্যায়ৰ বঁটাক্ৰমে 2022 বৰ্ষৰ বিষ্ণু ৰাভা বঁটাৰ বাবে শিল্পীগৰাকী চন্দ্ৰকমল গগৈ আৰু নটপতিয়সী শাৰদীয় শইকীয়া গীতিকাৰ পাৰ্বতী প্ৰসাদ বৰুৱা বঁটাৰ বাবে অভিনেত্ৰী মৃদুলা বৰুৱা অমল প্ৰভা দাস বঁটাৰ বাবে ইলা বৰগোঁহাই চন্দ্ৰপ্ৰভা শইকীয়ানী বঁটাৰ বাবে ললিতা কুশ্ৰে মামণি ৰয়চম বঁটাৰ বাবে ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী চৈয়দ আব্দুল মালিক বঁটাৰ বাবে ছবিলাল উপাধ্যায় আহমদ আলী বস্কান্দি বঁটাৰ বাবে চৈয়দ শদুল্লা গণেশ গগৈ বঁটাৰ বাবে বংশী বৰা স্বৰ্গদেউ সৰ্বানন্দ সিংহৰ বঁটাৰ বাবে হেমন্ত গোঁহাই আৰু শুনীত কোঁৱৰ গজেন বৰ বঁটাৰ বাবে নৰি বৰুৱাক ইতিমধ্যে মনোনীত কৰা বুলি জানিব পৰা গৈছে 20 জুনত সন্ধিয়া 5:30 বজাত আয়োজিত এই অনুষ্ঠানত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বঁটাসমূহ প্ৰদান কৰিব আনহাতে অনুষ্ঠানত কেন্দ্ৰীয় খাদ্য সংশোধন বিভাগৰ ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰা ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনকে ধৰি কেইবাগৰাকী বিশিষ্ট বিধায়ক আৰু বিশিষ্ট ব্যক্তিয়ে লগতে প্ৰশাসনিক বিষয়াও উপস্থিত থাকিব এই বিশেষ অনুষ্ঠানত এই মুহূৰ্তত জনাই আছো এই খবৰটো ডিব্ৰুগড়ত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হ'ব বিষ্ণু ৰাভা দিৱস আৰু এই বিষ্ণু ৰাভা দিৱসৰ ব্যাপক প্ৰস্তুতি আৰম্ভ হোৱা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগ আৰু ডিব্ৰুগড় জিলা প্ৰশাসনৰ সহযোগত জিলাখনৰ চৌকিডিঙি খেলপথাৰত অনুষ্ঠিত হ'ব এই কেন্দ্ৰীয় বিষ্ণু ৰাভা দিৱস এই অনুষ্ঠানত দুগৰাকী বৰেণ্য শিল্পী 2022 বৰ্ষৰ বিষ্ণু ৰাভা বঁটাৰ লগতে অসম কলা সাংস্কৃতিক আৰু সমাজ সাহিত্য ক্ষেত্ৰলৈ অনবদ্য অৱদান আগবঢ়োৱা 12গৰাকীকৈ খ্যাতনামা ব্যক্তিলৈ 3টা ৰাষ্ট্ৰীয় আৰু 9টা ৰাজ্যিক পৰ্যায়ৰ বঁটাৰে সন্মানিত কৰা হ'ব বুলি জানিব পৰা গৈছে 2021 বৰ্ষৰ কালীচৰণ ব্ৰহ্ম ৰাষ্ট্ৰীয় বঁটা কৃষ্ণকান্ত সন্তিয়ৰ ৰাষ্ট্ৰীয় বঁটা আৰু আজান পীৰ ৰাষ্ট্ৰীয় বঁটাৰ লগতে ক্ৰমে নাগালেণ্ডৰ লোকতত্ব গৱেষক ডক্টৰ অনুলাং আয়াৰ আৰু অসম গৱেষক পণ্ডিত ডক্টৰ নৰেন কলিতা আৰু লোকতত্ব ডক্টৰ অমূলেন্দ্ৰ ভট্টাচাৰ্যক মনোনীত কৰা হৈছে আনহাতে 10টা ৰাজ্যিক পৰ্যায়ৰ বঁটা ক্ৰমে 2022 বৰ্ষৰ বিষ্ণু ৰাভা বঁটাৰ বাবে চিত্ৰশিল্পী চন্দ্ৰকমল গগৈ নৃত্যপতিয়সী শাৰদী শইকীয়া গীতিকাৰ পাৰ্বতী প্ৰসাদ বৰুৱা বঁটাৰ বাবে অভিনেত্ৰী মৃদুলা বৰুৱা অমল প্ৰভা দাস বঁটাৰ বাবে ইলা বৰগোঁহাই চন্দ্ৰপ্ৰভা শইকীয়ানী বঁটাৰ বাবে লীলাৱতী মিশ্ৰে আৰু মামণি ৰয়চম গোস্বামী বঁটাৰ বাবে ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী চৈয়দ আব্দুল মালিক বঁটাৰ বাবে ছবিলাল উপাধ্যায় আনহাতে আহমদ ললী বস্কান্দি বঁটাৰ বাবে চৈয়দ
Sadullah, Ganesh Gogo Botar Babe, Bonki Bora, Sorgodu, Horbananda Singho, Botar Babe, Babe Hamonto Gukhai, Anhate Honit Gor, Gozen Bora Botar Babe, Noni Burwak, Itimute, Monomito Korakota, Ganibo Paragose, Bitula Hontia, Saripas Bozat, Ausdo Hobo, Eunusan, Aru Eunusan, Uposto Takibo, Rajor, Moy Commentary, Doctor, Human Provision from Arutel, E Botahomu, Bito and Korboguli, Janibo Paragose, Onusanat Kendra Kaika, Hong Kong Bihago. Rajiv Montri Rameshwar Teli Ahom Sarkar or Sanskritik Porikrama Bibhagor Montri Bimal Bora Dibrugarh or Bidhayak Prashant Phukanke Dhori Kebagoraki Bidhayak Aru Prashasanik Bikhayao Uposthit Thakibo Ei Onusthanot.